ফিডিং স্কেমত এটা ডাঙৰ স্কেম যি অসমৰ হাৰডা স্কেম হৈ গ'ল, যি অসমৰ ৰোজ ভেলী স্কেম হৈ গ'ল, আৰক্ষীৰ চকু আগত এনেকুৱা ডাঙৰ স্কেম কেনেকে হ'ল, গৃহ বিভাগৰ ওচৰত এনেধৰণৰ স্কেমৰ ইণ্টেলিজেঞ্চ কিয় নাছিল, ইয়াৰ আগত স্কেমৰ পৰা ৰাইজক বচাবলৈ এইখন চৰকাৰ এটা পদক্ষেপ লৈছে দেখাই দিয়ক, এটাও পদক্ষেপ লোৱা নাই, আৰক্ষীসকল আজি দেখিছল তেওঁলোকে ধৰিব পৰা নাই, আজি আৰক্ষীসকলক আজি মই উদ্ধাৰ বিচাৰো, আৰু অসম আৰক্ষী ইমান দুৰ্বল নহয়, কিন্তু কোনোবাই তেওঁলোকক ভালকে কৰিছে, আৰু সেইকাৰণে এতিয়া গৃহ বিভাগ অসম আৰক্ষীৰ ওপৰত আমি বিশ্বাস কৰিব নোৱাৰো, এইখন অসমত আমি দেখিছো ৰোজ ভেলী স্কেম হৈ যোৱা, হাৰডা স্কেম হৈ যোৱা, ট্ৰেডিং স্কেম হৈ যোৱা, আমাক এতিয়া স্পষ্ট দাবী আমাক লাগিব চিবিআই ইনকোৱাৰী, চিবিআই ট্ৰেডিং স্কেমত এটা ডাঙৰ স্কেম যি অসমৰ হাৰডা স্কেম হৈ গ'ল, যি অসমৰ ৰোজ ভেলী স্কেম হৈ গ'ল, আৰক্ষীৰ চকু আগত এনেকুৱা ডাঙৰ স্কেম কেনেকে হ'ল, গৃহ বিভাগৰ ওচৰত এনেধৰণৰ স্কেমৰ ইণ্টেলিজেঞ্চ কিয় নাছিল, ইয়াৰ আগত স্কেমৰ পৰা ৰাইজক বচাবলৈ এইখন চৰকাৰ এটা পদক্ষেপ লৈছে দেখাই দিয়ক, এটাও পদক্ষেপ লোৱা নাই, আৰক্ষীসকল আজি দেখিছল তেওঁলোকে ধৰিব পৰা নাই, আজি আৰক্ষীসকলক আজি মই উদ্ধাৰ বিচাৰো, আৰু অসম আৰক্ষী ইমান দুৰ্বল নহয়, কিন্তু কোনোবাই তেওঁলোকক ভালকে কৰে, আৰু সেইকাৰণে এতিয়া গৃহ বিভাগ অসম আৰক্ষীৰ ওপৰত আমি বিশ্বাস কৰিব নোৱাৰো, এইখন অসমত আমি দেখিছো ৰোজ ভেলী স্কেম হৈ যোৱা, হাৰডা স্কেম হৈ যোৱা, ট্ৰেডিং স্কেম হৈ যোৱা, আমাক এতিয়া স্পষ্ট দাবী আমাক লাগিব চিবিআই ইনকোৱাৰী, চিবিআই আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত, নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।